যিখিনি নিজকে চিনাকি দিব পাৰিছোঁ। এই ক্ষেত্ৰত মোৰ প্ৰথমে ঘৰখনক মই সদায় কৃতজ্ঞতা স্বীকাৰ কৰিব লাগিব, মোৰ মা দেউতা, মোৰ পৰিয়ালবৰ্গ, মোৰ মানুহজনী। দ্বিতীয়তে আপোনালোকৰ আশীষ, নহ'লে মই চাগে কেতিয়াও আজি বিশেষ একো কৰিব পৰা নাই, কিন্তু যিখিনি আছোঁ আপোনালোকৰ আশীষ অবিহনে চাগে কেতিয়াও এইখিনি মই কৰিব নোৱাৰিলোঁ হয়। মই অকণমান আগতে কৈছিলোঁ যে মই এনেকুৱা এটা ফিল আছিলে যে কোনোবা এটা মঞ্চত কেতিয়াবা গান গাম, ৰাইজে আঁকোৱালি ল'ব, কোনোবা এজন বিশেষ ব্যক্তি থাকিব আৰু ক'ব যে তুমি মোৰ চিনেমাখনত বা তুমি মোৰ কাৰণে এটা গান গাব লাগিব বুলি। তেনেকুৱা আশাতে প্ৰথমে মই বিয়াত গান গাব আৰম্ভ কৰিছিলোঁ। বিভিন্ন বিয়াত গান গাইছিলোঁ আৰু পইচা পাতি পোৱা নাছিলোঁ। পইচা পাতিৰ বিনিময়ত ভাত এসাঁজ খাইছিলোঁ আৰু ভাত সাজ খাই ৰাতি 10:30-11:00 ট্ৰেইন থাকে লাষ্ট ৰঙিয়ালে বুলি। সেই ট্ৰেইনখন যদিহে মিছ কৰি দিওঁ সেই অনুষ্ঠানখনৰ বাবদ, তেতিয়াহ'লে ৰাতি ষ্টেচনত থাকিবলগীয়া হয়। এনেকৈ কেতিয়াবা বন্ধুবৰ্গ তাত থাকোঁ, বন্ধুৱে কয় যে হেৰি আজি মোৰ তাত থাকি দিয়া, কিন্তু মই কয় নাই নাথাকোঁ, সদায়নো কিমান থাকিম, বেলেগকনো কিমান আৰু কামো দিম। তেতিয়া কওঁ যে নাই নালাগে, ষ্টেচনৰ কাষত মোৰ মামাৰ ঘৰ আছে, মই তাত থাকিম। এনেই মিছা এটা কৈ দিওঁ, কাৰণ সদায় বেলেগক কষ্ট দিব ভাল নালাগে। গতিকে এনেকৈ মোৰ 2006-07 পৰা মই 2011 ষ্টেচনত থকাৰ যথেষ্টখিনি অভিজ্ঞতা আছে। গতিকে ষ্ট্ৰাগল বুলি ক'লে সেইটো দিন মই কেতিয়াও নাপাহৰোঁ। নমস্কাৰ, মই গজেন কলিতা, প্ৰাঞ্জলৰ দেউতা। সৰুৰে পৰা সি খালি গানতহে ধান্দা, পঢ়াত কি কৰিছে নকৰিছে মই একো নাজানো। খালি চাকৰি খাতিৰত মই বাহিৰত থাকিবলগীয়া হোৱা কাৰণে সকলো দায়িত্ব মাকেই কভাৰ কৰিছিল। গতিকে মই ইমানেই ক'লোঁ, আপোনালোকৰ আশীৰ্বাদ বিচাৰি প্ৰাঞ্জলৰ শুভ হওক, এয়া কামনা। ধন্যবাদ। নমস্কাৰ, মই চিত্ৰা কলিতা, প্ৰাঞ্জলৰ মা। তাৰমানে সি সৰুৰ পৰাই অৱশ্যে গান বাজনাৰ কাৰণে বহুতেই হেৰি, তাৰমানে আমি আগৰ পৰাই মই মিউজিকৰ লগতে জড়িত, মই অনাতা শিল্পীও আছিলোঁ। তাৰপিছত মোৰ লগতে মঞ্চত সি কিবাকিবি বজায়, সৰু সুৰা কিবাকিবি বজায়। তেনেকৈ বজাওঁতে বজাওঁতে এটা গানৰ ৰাপটো বহুতেই বাঢ়ি গ'ল। তাৰমানে মই ভাবিলোঁ তেনেকৈ বাঢ়ি যোৱাৰ কাৰণে মই ভাবিলোঁ তাক মিউজিকত দিয়াই ভাল নহয়। সি কেতিয়াবা কেতিয়াবা তাৰমানে সি খাই থাকোঁতেও মানে কাঁহী চাহীতেই সি ক'ৰ কি বজাই থাকে আৰু কিবাকিবি বজায়েই থাকে। মই বোলো নহয়, প্ৰথমতে তাক মই চব তবলাত দিলোঁ। তাৰমানে তবলাত দিয়াৰ পিছতো সি কিন্তু নিজে নিজে দেখোন হাৰমনিয়ামটো বজাই বজাই কেতিয়াবা আকৌ নিজে নিজে গানো গায়। মই বোলো এইটো সেইটো কথা নহয়, তাক মই দিয়া ভাল, ক্লাছিকেলতে দিয়া ভাল হ'ব। তেতিয়া মই গানতে ঘৰতে আহি শিক্ষক এজন ৰাখি দিলোঁ আমাৰ ক্লাছিকেলৰ। একেলগে আমি তিনিজনে তাৰমানে ক্লাছিকেল দিলোঁ আৰু। তাৰমানে ছোৱালীও, ছোৱালীজনীও গানৰ প্ৰতি তাইৰো ৰাপ আছে, বা ডান্সৰ প্ৰতিও তাইৰ ৰাপ আছে। তেনেকুৱাকৈ থাকি থাকি ল'ৰা ছোৱালী মই একেলগে তিনিওজনে গুৰুৰ ওচৰত শিকি মেলি আমি তিনিওজনে বিমিউজ কৰিলোঁ তেনেকৈ থাকি থাকি। তাৰপিছত আৰু তাৰপিছত আৰু সি যি কৰে, তাৰ ডাঙৰ হ'ল। তেতিয়া ডাঙৰ হোৱাৰ পিছত সময় পূৰা এৰি দিলোঁ আৰু মই তুমিয়ে যি কৰা আৰু। আপোনালোকৰ আশীৰ্বাদত, ৰাইজৰ আশীৰ্বাদত এইখিনি পাইছে যে সেয়ে যথেষ্ট মোৰ কাৰণে। ভৱিষ্যতেও যেন সি ৰাইজৰ আশীৰ্বাদ বুটলিব পাৰে, এইখিনি মোৰ মা হিচাপে, প্ৰাঞ্জলৰ মা হিচাপে মই এইখিনি ভগৱানৰ ওচৰত কামনা কৰিছোঁ, ৰাইজৰ ওচৰত কামনা কৰিছোঁ, প্ৰাৰ্থনা কৰিছোঁ সি আগুৱাই যাওক আৰু বহুখিনি। নমস্কাৰ, কলাকাৰ প্ৰগ্ৰেমটোলৈ আপোনালোকে তাকে মানে মৰম যাচিছোঁ কলাকাৰ প্ৰগ্ৰেমটোৰ থ্ৰুৰে। আজি মোক সুধিছে যে স্বামী হিচাপে প্ৰাঞ্জল পৰশ কেনেকুৱা। আচলতে পত্নীবিলাকৰতো স্বামীসকলৰ প্ৰতি হেৰি কমিয়ে নাযায় ন, মানে কি কমপ্লেইন থাকেই সদায়, কেতিয়াও কমপ্লেইন নোহোৱাকৈ নাথাকে। তথাপি ভালখিনিয়ে কওঁ, বেয়াখিনি বাৰু ঘৰতে থাকক। ভালখিনি ক'ব লাগিলে, যিহেতু আমি দুয়োটা এইটো লাইনৰ লগতে জড়িত, জনাসকলে জানেই মই এক্টিঙৰ লগত জড়িত। গতিকে এক্সুৱেলি আহিন জন্ম পোৱাৰ পিছৰ পৰা মই যেতিয়া শ্বুটিঙলৈ যাওঁ, আমাৰতো আৰু শ্বুটিং ৰাতিপুৱাৰ পৰা ৰাতি হৈ যায়, কেতিয়ালৈকে শেষ হয় মানে ঠিকনা নাই। গতিকে প্ৰাঞ্জলৰ দায়িত্বতে থাকে সেইখিনি, আৰু বহুতে নামটো হয়তো কৈছোঁ কাৰণে ক'ব পাৰে, তাৰ কাৰণে ক্ষমা বিচাৰিছোঁ। আমি আচলতে একেবাৰে স্বামী স্ত্ৰীতকৈ বন্ধুৰ নিচিনাকৈ থাকোঁ, গতিকে দায় দোষ নধৰিব। আহিনক ৰখা দায়িত্বটো তেওঁৰ ওচৰতে থাকে যেতিয়া শ্বুটিঙত যাওঁ। বাকী বিশেষ একো নকওঁ, তেওঁ লগত সদায় আছিলোঁ, আছোঁ আৰু সদায় থাকিম। তেওঁ কাম কৰি যাওক, ভাল ভাল, ধন্যবাদ।